और अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पर फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। स्वागत ब्रिक ব্রাদার 9। সো গাইস বড়াকে আজি আইছো উদ্দেশ্যত দেৱালয়। আমাৰ ঘৰৰ পৰা 4 কিলোমিটাৰ মান দূৰ হয়, 4 কিলোমিটাৰ মান আঁতৰত আৰু উদ্দেশ্যত দেৱালয় আছে। আমি বুঢ়া গোসাঁই বুলিও কওঁ, তাত লাগি আহিছোঁ। মানে আজি সোমবাৰটো, শাওনৰ ছেকেণ্ডটো সোমবাৰ। আমি মা, মই, ভাইটি এনেকৈ গোটেইকেইটাই মানে আহিছোঁ ইয়াত লাগি। তো মোৰ লগত আছে হ'লে কোন, হাই ব্ৰো, কি খবৰ, ভাল, কেতিয়া আহিছা, একেবাৰে পৰিয়াল চৰিয়াল লৈ পেলাই একদম এই মন্দিৰত লাগি আহিছে। পুখুৰীটো পাৰে পাৰে আমি বঢ়িয়াকৈ ফুৰি আছো। আৰু গাইছ এই মন্দিৰটো কৃষ্ণ, আৰু গাইছ এই মন্দিৰটো 1959 চনত ধুনীয়াকৈ প্ৰতিষ্ঠা হৈছে। কিয় পলাইছিলে হেই, আৰু গাইজ জানে আৰু প্ৰত্যেক মন্দিৰৰ সন্মুখে এটা ডাঙৰকৈ পুখুৰী থাকে। এইটো এই পুখুৰীটো বহাগৰ প্ৰথম 1, 2, 3 তাৰিখৰ দিনা এটা উৎসৱ নেকি, মাৰে উৎসৱ বুলি কোৱা যায়। 3 দিন হৈ এই পুখুৰীটো পাৰে পাৰে একদম বেপাৰ বাণিজ্য দি ভৰ্তি লাগে, আৰু মানুহ বহুত হয় পাছে তিনি নিচিনা। চ' গাইজ বঢ়িয়াকে এইটো গেট আছে, অনুগ্ৰহ কৰি গেটখন বন্ধ কৰি ৰাখিব। যাই পোৱাৰ লগে লগে ইয়াতে থকা এই চেণ্ডেল থোৱা, কোমেও ঠিক কি এইটো চেণ্ডেল থোৱা, এইখন বঢ়িয়াকৈ বনাই ধৰি দিছে। চেণ্ডেল ইয়াতে থ'ব পাৰি, চেণ্ডেলযোৰ বঢ়িয়াকৈ থৈ দিওঁ ইয়াতে, চলি সৰব। এইখিনি চেণ্ডেলযোৰ থ'লোঁ, এইটো পাই দমকল, ইয়াতে বঢ়িয়াকৈ ভৰিখন ধুই দিওঁ। এনেকৈ ভৰি চৰি ধুব পাৰি, ধৰি পেলাই এনেকৈ এই মন্দিৰটোলৈকে যাব পাৰি। আৰু মন্দিৰটোৰ মানে বেৰাত এনেকৈ লগাই থৈ আহিছে, এইটো হনুমানৰ আছে মূৰ্তি, এইফালে মহাদেৱৰ বঢ়িয়াকৈ মূৰ্তিটো আছে। আৰু গাইছ উদ্দেশ্যত দেৱালয় বা বুঢ়া গোসাঁই বুলি কওঁতে আচলতে মহাদেৱক বুজোৱা যায়। মহাদেৱৰে আন এটা নাম বুঢ়া গোসাঁই, বহুত পুৰণা, বহুত পুৰণা, 1559 চনত এইটো মানে সামাজিকভাৱে প্ৰতিষ্ঠা হৈছিল। আৰু তাৰে আগৰ পৰা এইবিলাক আছিলে, কিবা কিবি পাইছিল, শিৱলিংগ চিংগ মই ইমান ভালকৈ নাজানো, কিন্তু মানে যেনেকৈ পবিত্ৰ স্থান হেৰি হৈ উদ্ভৱ হৈ ঠিক তেনেকুৱাকৈ ইয়াতে কিবা কিবি আছিল, ত' সেনেকৈ হৈছিলে। অ'টা ভালে আছে, আজি কিমানমান মানুহ হৈছে অনুমান, 200 মানুহ, 200 এনেই প্ৰত্যেক দিনা আহিয়ে থাকে মানুহ, একদম ধাৰাসাত ধাৰাসাত অনমা কাৰণে মানে মানুহ আহিয়ে আছে একদম। আপোনালোকো আহিব পাৰে, আৰু ইয়াতে ভাত খোৱা যায়, প্ৰসাদটো খুৱায়ে বাৰু, ভাতো খোৱা যায়। তো আপোনালোকে খৰি, তাৰপিছত ভাতৰ যিখিনি যা যোগাৰ, তো ইয়াত পাৰাও দিয়ে, এৰিও দিয়ে, তাৰপিছত পাৰাও বনায় ভোগৰ লগত। তো এনেকৈ ভাত খোৱাকৈও যদি আহিব খোজে আহিব পাৰে, তো আপোনালোকে আহিব আৰু উদ্দেশ্য দেৱালয় বুঢ়া গোসাঁই। তো বহুত মানুহ আহে, বহুত বেছি মানুহ আহে, তো চবেই আৰু ভাবে বস্তুবিলাক পায়, ময়ো ভাবছোঁ ময়ো পাওঁ যাতে, এইকণেও ভাবছি জীয়াতাৰ কথা খতম। কি খবৰ, কেতিয়া আহিছে তহঁত, দেৰি হ'ল আহিবা, দেৰি হ'ল আহিবা, দে বাৰু, হাই দি, হাই, অঁ চবকে আহিবা দি, লাইক কমেণ্ট কৰবা দি, লাইক কমেণ্ট, কি নহ'ব এইটো, লাইক কমেণ্ট, আপোনালোকে ভিডিঅ'টো চাই লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব, আৰু কি কৰিব, মহাত্মা, আমাৰ গাঁৱৰে মহাত্মা। চ' গাইছ আমি মায়ে ময়ে আহিছোঁ আৰু ভাইটি আহিছে, তো মায়ে কি কবি, মায়ে লাজ কৰছি, বহুত মানুহ আছে সেইকাৰণে। আৰু গাইছ ইটা বঢ়িয়াকৈ সেৱা চেৱা কাঢ়িলোঁ, এয়া ফুড চুট লৈ ল'লোঁ, তো এতিয়া খাম প্ৰসাদ। আৰু লাইন পাতি সকলোৱে বহি যায় ধুনীয়াকৈ ডিচিপ্লিন হয়, তাৰপিছত প্ৰসাদ দিয়ে, ফাইনেলি মোকো প্ৰসাদ দি দিলে। কিয় আহিছা, এইসকল কি লৈছা, হে টেঙা মানছা। ফাইনেলি 7 বজাত দালি চব্জি ভাত, আৰু আপোনালোকে যদি ঘৰৰ পৰা নেমু টেঙা জলকীয়া এনেকৈ আনে তেতিয়াহ'লে খাব পাৰে, কিন্তু ভাতটো কিন্তু বিৰাট টেষ্টি হ'ব।
তো আমি ভাত পানি খাই উঠিলো, বৰমাই ভাত খালি না? খালো, ধুনীয়া লাগে, এনেকুৱা লাগছে, ধুনীয়া লাগছে। অনিতাতকে দুটামান বেছিকে খাইছো, বেছিকে খাইছো, ঘৰত বনালে ভাত ঘৰ খাবা নোৱাৰো। আজি কোনো এতিয়া বনাবা আৰু দুটামান বেছিকে খাইছো, পাৰ মাংস কৰিছে না, পাৰ মাংস এক টুকুৰাও বেছি খুদালি খুদালি নাপালো। তো আমি ভাত পানী খাই উঠিলো, এতিয়া যাম আৰু। চ' গাইজ, ফুডটো একদম ফাৰ্ষ্ট ক্লাছ হৈছে, ৰেষ্টুৰেণ্টৰ পাত্তা নাপায়, ইয়াতে তেলৰ ব্যৱহাৰ নাই, ঘি দি বনায়, পাৰা মাংসও ঘি দি বনায়, কেনেকুৱা এটা বস্তু চাওক, কেনেকুৱা ধুনীয়া হয় আৰু মানে বৰ বঢ়িয়া হৈছে। আমাৰ মানে মই যদি এই দুটামান ভাত খাওঁ আজি একদম বহুত খাইছোঁ, বহুত বেছিয়ে, মই বুলিয়ে নহয় চবেই বহুত খায়, মানে ইয়াতে আহি পেলাই এনেকুৱাই মানে ভোকটো খাওঁতে খাই খাই খায়ে থাকিব পাৰি, একদম উঠি আহিব ইচ্ছা নাযায় এনেকুৱা লাগে। তো আপোনালোকো আহিব, আৰু ইয়াৰেখিনি যদি হয়ে মানে ইয়াৰে ডেকাপাৰা ডিপিলাৰ খতৰাৰ এইবিলাকত যদি ভিউৱাৰ্ছখিনি হয় তেতিয়াহ'লে আপোনালোকে জানেই, আৰু যিসকলে নাজানে, বহুত অন্তৰৰ যদি ভিউৱাৰ্ছ আছে মোৰ তেতিয়াহ'লে নাজানে, তেওঁলোকে আহিব ইয়াতে, আহি পেলাই একবাৰ দৰ্শন কৰিব, মনটোও ভাল লাগে, আৰু পৰিয়ালৰ সৈতে গোটেইবিলাকে আহিব, মনটো একদম বিৰাট ভাল লাগে জানেই, আহিব বুলি কওঁতে এটা মনটো পবিত্ৰ লাগি যায়। তো তেখেতৰ স্থানত আহি পেলাই যদি অলপ টাইম বহি অলপ টাইম সেই কৰি পেলাই যদি যাব পাৰোঁ কেনেকুৱা এটা ভাল লাগে। তো ময়ো আমিও বহুত দিনৰ পৰা ভাবি আছিলোঁ আহিম আহিম বুলি, এইখিনি বাধাই কিন্তু আহিবই মানে জোৰ খোৱা নাছিল। তো ফাইনেলি আজি আহিলোঁ, মা মই ভাইটি, তো গোটেইবিলাকে আহিলোঁ, সেৱা কাঢ়িলোঁ, প্ৰসাদ খালোঁ, ভাত খালোঁ, ভোগ খালোঁ, তো সেয়াই আৰু, বহুত ভাল লাগিলে, দিনটো আজি খেদালোঁ, তাৰপিছত এতিয়া গৰম বন্ধও খুলিব। আৰু এইখিনিতে কওঁ, মোৰ ভাইটি চিন্ময় কলিতা, মোৰ ভাইটি একদম নিজৰ ভাইটিটো মানে ব্যায়ামত, যোৱাকালি ব্যায়ামৰ প্ৰতিযোগিতা আছিল অসম ভিত্তিকে হৈছিল নেকি, সি দুইটাই পুৰস্কাৰ পাইছে, এক ডেট ফাৰ্ষ্ট পাইছে, একবাৰ থাৰ্ড পাইছে, এইবাৰ হ'ব নেক্সট শিৱসাগৰ, শিৱসাগৰত প্ৰগ্ৰেম কৰিব যাব। অঁ, বেয়া খবৰ এইটো, মাৰ বেমাৰ হৈ আছে, ভাল হোৱাই নাই, তো সেইকাৰণে মন্দিৰত আহিলোঁ। তো আকৌ কালি জি এম চি এইচক নিয়া হ'ব, নি তাতে যাই পেলাই কিবাকিবি পৰীক্ষা আছে, আকৌ সেইকেইটা পৰীক্ষা কৰিব, মানে মাই বেমাৰটো ধৰা পৰা নাই এতিয়ালৈকে, কি বেমাৰ হৈ আছে, বহুতকেইটা পৰীক্ষা গ'ল, বহুতখিনি পইচা গ'ল, কিন্তু ধৰা পৰা হোৱা নাই, বাৰু সেইবিলাক পিছৰ হৈ থাকিব, আৰু এতিয়া মানুহ বেমাৰ থাকেই বাৰু, উপায় নাই, ভাল হ'ব বেমাৰ হৈছে যিহেতু ইমান ধুনীয়া চিকিৎসা আছে অসমত। বাৰু ভিডিঅ'টোৰ পৰা এইখিনিতে বিদায় লৈছোঁ, তো পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, নতুন এটা ভিডিঅ'তে লগ পাম আৰু নে কি, বাই বাই।